Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি আমি এই ভিডিওটোত BSc third semester Analytical Geometry যিখন পেপাৰ হয় সেই পেপাৰখনৰ অন্যটা আমি টপিক ডিসকাস কৰিব গৈ আছো. সো লাষ্ট ভিডিওটোত আমি ট্ৰান্সফৰ্মেশন অফ কোঅৰ্ডিনেট এক্সেছৰ সম্পৰ্কে আমি লাৰ্ন কৰিছিলো আৰু ট্ৰান্সফৰ্মেশন অফ কোঅৰ্ডিনেট এক্সেছৰ কথা লাৰ্ন কৰোঁতে আমি থ্ৰী টাইপছ অফ আমি ট্ৰান্সফৰ্মেশন অফ কোঅৰ্ডিনেট এক্সেছ পাইছিলো. সো ফাৰ্স্ট আমি যেটো টাইপ কৰিছিলো সেই টাইপটো আছিল চেঞ্জ অফ অৰিজিন কিপিং দ্য ডাইৰেকশন অফ এক্সেছ আনচেঞ্জড और ट्रैक की कोई है ट्रांसलेशनल ट्रांसफॉर्मेशन भी कोई है. तो नेक्स्ट टाइप तो असले चेंज ऑफ डायरेक्शन ऑफ एक्सिस विदाउट चेंज द ओरिजिन ताक रोटेशनल ट्रांसफॉर्मेशन भी कोई है. एंड थर्ड असले सो फर्स्ट वन सेकंड वन और कॉम्बिनेशन दैट इज चेंज ऑफ ओरिजिन अलोंग व्हिच चेंज ऑफ डायरेक्शन ऑफ एक्सिस दैट इज कॉल्ड ऑर्थोगोनल ट्रांसफॉर्मेशन. सो आज हम এই ভিডিওটো যেটো ফার্স্ট টাইপ অফ ট্রান্সফরমেশন दैट मींस चेंज ऑफ ओरिजिन कीपिंग द डायरेक्शन ऑफ एक्सिस अनचेंज तो ही फर्स्ट टाइप ऑफ ट्रांसफॉर्मेशन तो भी कोई আমি লার্ন করি. ठीक है सर. तो फर्स्ट टाइप ऑफ ट्रांसफॉर्मेशन इज ट्रांसलेशनल ट्रांसफॉर्मेशन. तो ट्रांसलेशनल ट्रांसफॉर्मेशन হয়. ठीक है सर. सो फर्स्ट टाइप ऑफ ट्रांसफॉर्मेशन तो আমি কি কম ट्रांसलेशनल ट्रांसफॉर्मेशन. এতিয়া সোয়া ইয়াকে কি কোৱা হয়. সো চেঞ্জ অফ origin keeping the direction of axis unchanged. ঠিক আছে. তো ইয়াৰ নামটো কি হৈছে. সো অন্যটা আমি অন্য ধৰণে এই ট্ৰান্সফৰমেশনটোক আমি কব পাৰো আৰু এই ট্ৰান্সফৰমেশনটো হৈছে চেঞ্জ অফ অৰিজিন কিপিং কি হয় দ্য ডাইৰেকশন অফ এক্সিস আনচেঞ্জ. ঠিক আছে. তো আমি কি কৰো এই টাইপ অফ ট্ৰান্সফৰমেশনত আমি অৰিজিনটো চেঞ্জ কৰো দ্যাট মিন্স অৰিজিনটো শিফট কৰো এই ট্ৰান্সফৰমেশনটো আৰু কি কৰো সেই অৰিজিনটো চেঞ্জ কৰোতে আমি এটা কথা মন কৰো এটা কথা আমি কি কৰো যে আমি ডাইৰেকশন অফ এক্সিসটো আনচেঞ্জ কৰি ৰাখো. সো এই কথাটোকে যদি মই জিওমেট্ৰিক্যালি ইন্টারপ্রেট কৰিব যাও সো কেনে ধৰণে ইন্টারপ্রেট কৰিম তোমালোকে ভালকে মন কৰিবা. সো মই সাপোজ ঠিক আছে. তো তোমালোকে আই হোপ ক্লিয়ারলি দেখা পাই আছা ভালকে চাবা. সো কোঅর্ডিনেট এক্সিসটো আমি কনসিডার কৰিছো xy. এতিয়া সাপোজ আমি এটা পয়েন্টৰ লোকেশন নিৰ্ণয় কৰিব লাগে. ठीक है सर. point suppose दिया है with respect to the original set of axis that is with respect to the original set of Cartesian coordinate axis. तो a point or location হয় xy. এতিয়া suppose আমি এই পয়েন্টৰ লোকেশন আমি ফাইন্ড আউট কৰিব বিচাৰিছো তো এই পয়েন্টৰ কোঅৰ্ডিনেট ফাইন্ড আউট কৰিব বিচাৰিছো যদি আমি এই যেটো কোঅৰ্ডিনেট এক্সিস হয় এই কোঅৰ্ডিনেট এক্সিসটো আমি অৰিজিনটো চেঞ্জ কৰো that means originally অৰিজিনটো আছিল o আৰু কি কৰো অৰিজিনটো চেঞ্জ কৰে ডাইৰেকশন অফ দা এক্সিস আমি ৰিমেইন আনচেঞ্জ কৰি ৰাখো. দ্যাট মিন্স সাপোজ আমি এই সেট অফ যেটো কাৰ্টেসিয়ান কোঅৰ্ডিনেট সিস্টেমটো আমি অৰিজিনটো চেঞ্জ কৰিছো. সো সামহাৰ হিয়াৰ তো অৰিজিনটো শিফট কৰিলো. সো অৰিজিনটো শিফট কৰিলো ওৰ পৰা o দিছলে. ঠিক আছে. আৰু তেতিয়া যেটো কাৰ্টেসিয়ান নতুন কাৰ্টেসিয়ান কোঅৰ্ডিনেট আমি এক্সেস পালো সেইটো নামকৰণ কৰিছো x ডেশ o ডেশ y ডেশ. এতিয়া সাপোজ আমি এই পয়েন্টটোৰে এই পাৰ্টিকুলাৰ পয়েন্টটোৰে আমি নিউ কোঅৰ্ডিনেট ফাইন্ড আউট কৰিব লাগে. সো নিউ কোঅৰ্ডিনেট মিন্স উইথ ৰেসপেক্ট টু দা নিউ সেট অফ কাৰ্টেসিয়ান কোঅৰ্ডিনেট এক্সিস দ্যাট ইজ x ডেশ y ডেশ o ডেশ. তেতিয়া হলে আমি এই নিউ যেটো কোঅৰ্ডিনেট পাম দ্যাট মিন্স এই পয়েন্টটোৰে অন্য এটা কোঅৰ্ডিনেট পাম উইথ ৰেসপেক্ট টু দা নিউ সেট অফ Cartesian coordinate axis হেতু সে p ডেশ দি দিছো তেতিয়া হলে এই কোঅৰ্ডিনেট কিটা কি হ'ব. ঠিক আছে. আমি চাব লাগিব that means with respect to the new origin that means new set of axis আৰু যদি অৰিজিন টু চেঞ্জ কৰিছো ওৰ পৰা o দিছলে ইয়াৰ আমি কোঅৰ্ডিনেটটো কি পাম সে আমি নামটো দি লৈছো x ডেশ x prime y prime. এটা x prime আৰু y prime যেটো হ'ব সেই x prime আৰু y prime নিউ কোঅৰ্ডিনেট এক্সিস নিউ যেটো পয়েন্ট হ'ব যদি এই পয়েন্টটোৰে নতুন এটা মানে পয়েন্ট হ'ব that means transform point to কি হ'ব p dash x dash y dash বুলি ধৰি লৈছো with respect to the new coordinate axis x dash o dash y dash. কিন্তু এটা আমি চাব লাগিব ইয়াতে
আমি কি চাব লাগিব যে x ডেছ y ডেছৰ লগত এই x আৰু y ৰ কানেকচনটো কি সো সেই আমি কানেকচনটো আমি ইয়াতে এস্টাবলিশ কৰিম ঠিক আছে সো আমি কেনেকৈ এস্টাবলিশ কৰিম তো আমি সেই বস্তুখিনি চাম আমি ক্যালকুলেশনটো কৰিম আজি এই ভিডিওটো যে দ্যাট আৰু এই ট্ৰান্সফৰমেশনটোৰ নাম হৈছে ট্ৰান্সফৰমেশন অফ কোঅৰ্ডিনেট এক্সচেঞ্জ কি কৰি পেলাই চেঞ্জ অফ অৰিজিন আমি অৰিজিনটো চেঞ্জ কৰি পেলাই আৰু ডাইৰেকশন অফ এক্সেস টু ৰিমেইন আনচেঞ্জ কৰি পেলাই আমি যেটো ট্ৰান্সফৰমেশন পাওঁ সেই ট্ৰান্সফৰমেশনটো আমি ধুনীয়াকৈ আলোচনা কৰিম ঠিক আছে তো তোমালোকে ভালকে চাবা ভিডিওটো স্কিপ নকৰিবা সহজভাৱে বুজাই দিম তো তোমালোকে ধুনীয়াকৈ আৰামছে কমফৰ্টেবলি বুজি পাবা ঠিক আছে সো জিমেট্ৰিকেল যেটো ইন্টাৰপ্ৰিটেশন হয় তোমালোকে অলৰেডি গম পাইছা সো মই কৰিব গৈ আছো কি সো একৰ্ডিং টু দিস ট্ৰান্সফৰমেশন that means আমি এই ট্ৰান্সফৰমেশনটো মতে কি কৰিম যে এটা পাৰ্টিকুলাৰ পইণ্ট অৰিজিনাল সেট অফ এক্সেছৰ হিচাপত কনসিডাৰেশনটো লৈ লম লৈ পেলাই আমি কি কৰিম এই যেটো অৰিজিনাল সেট অফ এক্সেছটো আমি অলপ ট্ৰান্সফৰ্ম কৰিম সো কেনেকে যে অৰিজিনটো চেঞ্জ কৰিম বাট ইয়াৰ ডাইৰেকশনটো ৰিমেইন আনচেঞ্জ ৰাখিম তেতিয়া হলে যেটো অৰিজিনাল পইণ্ট আছে পি পইণ্টটো আছে সেই পি পইণ্টটোৰ নিউ কোঅৰ্ডিনেটটো কি হ'ব with respect to the new set of axes that is x prime o prime and y prime ঠিক আছে তো এটা আমি কেনেকৈ কৰিম তোমালোকে ভালকৈ মন কৰিবা ঠিক আছে সো ডায়াগ্ৰামটো কিছুমান কনস্ট্ৰাকশন আছে তোমালোকে চোৱা তে অৰিজিনটো কি আছিল o এটা নেক্সট আছে অৰিজিনটো o prime আমি চেঞ্জ কৰোতে that means ট্ৰান্সফৰ্ম কৰোতে তো সো ইয়াৰ কোঅৰ্ডিনেটটো আমি লৈ লওঁ সে o prime ৰ কোঅৰ্ডিনেটটো হৈছে hk বুলি পেলাই আমি কনসিডাৰ কৰিলো তে hk বুলি যদি আমি নিউ সেট অফ এক্সেছৰ ৰেফাৰেন্স a পইণ্ট টু o পইণ্ট টু আমি o prime পইণ্ট টু কোঅৰ্ডিনেট যদি hk লওঁ তেতিয়া হলে তোমালোকে ভালকৈ মন কৰিবা ইয়াতে hk যদি লৈ লওঁ তেতিয়া হলে hk বুলি কোৱাৰ লগে লগে h কোনখিনি হ'ব y কোনখিনি হ'ব তোমালোকে ধৰিব পাৰিব লাগে h হ'ব কোনখিনি সো এইখিনি h হ'ব এইখিনি h হ'ব that means এইখিনি এই পোৰশনটো h হ'ব আৰু k কোনখিনি হ'ব এই পোৰশনটো কি হ'ব k হ'ব ঠিক আছে তো এতিয়া তোমালোকে ভালকৈ মন কৰিবা এই p কোঅৰ্ডিনেটটোৰ তোমালোকে যদি ভালকৈ মন কৰা অৰিজিনাল সেট অফ এক্সেছৰ ৰেসপেক্টত তোমালোকে যদি মন কৰা দেখিবা সো এই পোৰশনটো কিমান হ'ব এই পোৰশনটো কি হ'ব y বুজাই আছে আৰু এই পোৰশনটো কি বুজাই আছে x বুজাই আছে that is a পোৰশনটো কি বুজাই আছে তোমালোকে ক'ব পাৰিবা x বুজাই আছে সো আমি a পইণ্টটো এটা নাম দিলো আৰু a পইণ্টটো এটা নাম দিলো তো a পইণ্টৰ নাম দি লৈছো সে l আৰু a পইণ্টৰ নাম দিছো m আৰু a পইণ্টৰ নাম দিছো সে n বুলি পেলাই নাম দিছো এতিয়া তোমালোকে om কিমান পাইছা সো ডায়াগ্ৰামৰ পৰা om ৰ ভ্যালুটো কিমান দেখিছা x হয় আৰু om ইকুৱেল টু কিমান হয় om ইকুৱেল টু তোমালোকে দেখিছা ol প্লাস om হ'ব তো om means কি হয় ol এইখিনি আৰু এইখিনি পোৰশন এড কৰি দিয়া লগে লগে তোমালোকে কি পাবা om পাবা om means কি হ'ব ol প্লাস lm হ'ব কিমান হ'ব ol প্লাস lm which is equal to x এতিয়া চোৱা with respect to this coordinate axis that means new set of axis that means x prime o prime and y prime so with respect to this new set of axis x prime o prime y prime a p coordinate to কি বুলি লৈছো p prime x prime y prime বুলি কৈ লৈছো গটিকে এইখিনি ভ্যালু কিমান হ'ব এইখিনি ভ্যালু এই ভ্যালুটো কিমান হ'ব এই পোৰশনটো কিমান হ'ব this portion is y prime ঠিক আছে আৰু এই পোৰশনটো কি হ'ব x prime হ'ব that means o dash n কিমান পাবা তোমালোকে o dash n তোমালোকে কিমান পাবা x prime আকৌ এইখিনি ভ্যালু এই যেটো লেংথ হ'ব এই পোৰশনটো যেটো লেংথ হ'ব এই পোৰশনটো যেটো লেংথ হ'ব এই লেংথটো সৈতে সমান হ'ব that means o dash n equal to কিমান হ'ব ln হ'ব that is which is equal to কিমান পাবা তোমালোকে এই ইয়াৰ পৰা কিমান পাবা x prime পাবা ঠিক আছে এতিয়া চোৱা তোমালোকে lm ol টো ৰাখি দিয়া as it is plus lm ৰ ভ্যালুটো কিমান হয় x prime হয় ঠিক আছে ইকুৱেল টু x হৈ গল এটা ol ৰ ভ্যালুটো কিমান সো ol ৰ ভ্যালুটো তোমালোকে দেখিছা সো ol ৰ ভ্যালুটো হয় h কাৰণ o prime যেটো আমি পইণ্ট লৈছিলো নিউ অৰিজিন টু কোঅৰ্ডিনেট টু x স্কেল লৈছো গতিকে এইখিনি ভ্যালু h হ'ব আৰু এইখিনি ভ্যালু h হ'ব গতিকে o l ৰ ভ্যালুটো কিমান হ'ব h হ'ব ঠিক আছে তো h plus x prime equal to x this imply what x prime equal to
x minus h. That means new zero coordinate hobo with respect to the new set of axis x prime, o prime, y prime. So সেই নতুন set of axis or reference with respect to this new set of axis p point to coordinate x prime or y prime পাইছো. এটা তোমালোকে x prime to কিমান পালা গৈ by calculation from the geometry of this figure তোমালোকে কিমান পালা x prime equal to x minus h পালা. That means তোমালোকে এই x আৰু x prime এর মাজৰ রিলেশন টু কি পালা গৈ ultimately x prime equal to x minus h পালা. ঠিক আছে, এটা তোমালোকে নেক্সট তোমালোকে ফাইনাল কৰিব লাগিব y prime আৰু y এর মাজৰ যেটো কানেকশন হয় তো সেইটো আমি কেনেকে ফাইনাল কৰিম তোমালোকে ভালকে মন কৰা. তো y এখিনি ভ্যালু পাইছো আমি y পাইছো. ঠিক আছে, that means আমি mp পাইছো কি mp পাইছো y. এটা mp ভ্যালুটো কি হয় চোৱাচোন. সো এই mp ভ্যালুটো কি হয় pn plus nm হয়. সো pn plus nm হয়. তো pn plus nm হয়, right? সো এতিয়া তোমালোকে সব ভালকে মন কৰা pn এর ভ্যালুটো কিমান হয়. সো pn এর ভ্যালুটো তোমালোকে দেখিছা pn এর ভ্যালুটো এই পোরশনটো কিমান হয় এই পোরশনটো তোমালোকে দেখিছা y prime হয়. মিন্স pn এর ভ্যালুটো y prime হয়. সো প্লাস nm এর ভ্যালুটো কিমান হয়. সো nm এই পোরশনটো ভ্যালু তোমালোকে দেখিছা যে এই পোরশনটো ভ্যালু k হয়. গটিকে এই পোরশনটো আৰু এই পোরশনটো ভ্যালু কিমান হ'ব সমান সমান হ'ব. গটিকে nm এর ভ্যালুটো কি হ'ব k হ'ব ইকুয়াল টু y. That is y prime equal to কিমান পালা y minus k পালা. That means তোমালোকে x prime আৰু y prime এই পয়েন্ট দুটা that means এই কম্পোনেন্ট দুটা x prime আৰু y prime তো এই দুটাৰ মাজত এই দুটা তোমালোকে x আৰু y এর লগত রিলেশনশিপ তোমালোকে ভালকে দেখা পালা. ঠিক আছে, that means x prime আৰু y prime এর লগত x আৰু y এর যেটো কানেকশন হয় তোমালোকে দেখা পাইবা. এতিয়া তোমালোকে ভালকে মন কৰা যে তোমালোকে নিউ কোঅর্ডিনেট টু কি পালা উইথ রেসপেক্ট টু দ্য নিউ সেট অফ এক্সিস তোমালোকে অরিজিন টু শিফট কৰোতে আৰু অরিজিন টু কেনেকে শিফট কৰিছা তোমালোকে চেঞ্জ কৰিছা কেনেকে যে সেট অফ এক্সিস টু ডাইরেকশন টু রিমেইন আনচেঞ্জ কৰি আছে. দ্যাট মিন্স সো ডাইরেকশন টু a ডাইরেকশন টু x অর ডাইরেকশন টু যেনেকে আছে সো নিউ সেট অফ এক্সিস অর x অর ডাইরেকশন টু সেম আছে. তো অরিজিনালি y ডাইরেকশন টু যেনেকে আছে নিউ যেটো origin তোমালোকে শিফট কৰিবা যেটো নিউ সেট অফ এক্সিস কোঅর্ডিনেট সিস্টেম বনাইছা তাত y ডাইরেকশন টু রিমেইন চেঞ্জ আছে. তো এনেকুৱা কৰোতে তোমালোকে নিউ কোঅর্ডিনেট টু কি পালা p prime x prime y prime পাইছা আৰু তোমালোকে ওল্ড কোঅর্ডিনেট এক্সিস অফ p পয়েন্ট টু যেটো কোঅর্ডিনেট হয় x y লগত এই নিউ কোঅর্ডিনেট টু কানেকশন টু কেনেকে পাইছা তোমালোকে কেনেকে পাইছা সোৱা x prime equal to x minus h y prime equal to কিমান পাইছা y minus k পাইছা. ঠিক আছে, সো এখিনি তোমালোকে নোট ডাউন কৰি লবা. এতিয়া সোৱা তোমালোকে কেইটামান পয়েন্ট আছে তোমালোকে নোট কৰিব লাগিব. সো এই পয়েন্ট কিটা তোমালোকে নোট কৰি লবা. এতিয়া সোৱা ইয়াক আমি এটা ইকুয়েশন নাম্বার 1 বুলি দি দিও. এই দুইটা ইকুয়েশন এজে হল the law of transformation তোমালোকে লিখিবা the law of transformation the law of transformation of 1. so এই 1 ত যেটো আমি ট্রান্সফরমেশন পালো অরিজিন টু শিফট কৰি পেলাই that means x prime আৰু x ৰ লগত যেটো ৰিলেশন পালো অরিজিন টু শিফট কৰি পেলাই অরিজিন টু অরিজিনালি কোড আছিল 0 0 আছিল আমি h k লো শিফট কৰিলো তেতিয়া আমি কানেকশন টু কেনেকে পাইছো তোমালোকে দেখিছা. The law of transformation of 1 is called কি কবা is called translational. মই কৈছিলো আগতে ট্রান্সলেশনাল বা তোমালোকে একে আৰু দুইটা বস্তু একে ইকুইভ্যালেন্ট তোমালোকে দুই ধৰণে ক'ব পাৰা. ট্রান্সলেশনাল ট্রান্সফরমেশন বুলি ক'ব পাৰা নহলে কি বুলি ক'ব পাৰা যে চেঞ্জ অফ অরিজিন উইদাউট চেঞ্জিং দ্য ডাইরেকশন অফ দ্য কোঅর্ডিনেট এক্সিস. ঠিক আছে, তো এই ট্রান্সফরমেশনটো গম পালা ট্রান্সলেশনাল ট্রান্সফরমেশন কি হয়. সো does the equation f of x y equal to 0 with reference to the whole set of axis becomes কি হ'ব f x prime plus h then y prime plus k equal to 0.
সো এই লাইনটো কি মিন কৰিছে মই বুজাই আছো does the new equation that means suppose এটা তোমালোকক suppose এটা কাৰ্ভৰ ইকুৱেচন দিয়া থাকে তো তোমালোকে যদি কোৱা থাকে যে তোমালোকে অৰিজিন টু কাৰ্টেছিয়ান কোঅৰ্ডিনেট সিস্টেমটো তোমালোকে অৰিজিন টু শিফট কৰি পেলাই without changing the direction of the axis তোমালোকে কাৰ্ভ টু নিউ তোমালোকে ইকুৱেচনটো লিখা সো সেই ক্ষেত্ৰত তোমালোকে এই ট্ৰান্সফৰমেশনটো ল'ব লাগিব কাৰণ তোমালোকে অলৰেডি গম পাইছা যে অৰিজিনটো যদি আমি শিফট কৰো ঠিক আছে অৰিজিনটো শিফট কৰো keeping the direction of the axis remain unchanged তেতিয়া হয় তোমালোকে so x prime আৰু x ৰ মাজত যেটো ৰিলেশনশিপ পোৱা হয় সেই ৰিলেশনশিপটো হৈছে x prime = x minus s y prime = y minus k গতিকে তোমালোকে এটা যদি কাৰ্ভ দিয়া থাকে আৰু তোমালোকে সেই কাৰ্ভটো নিউ সেট অফ এক্সিস দ্যাট মিন্স অৰিজিনটো ট্ৰান্সফৰ্ম কৰাৰ পাছত যেটো সেট অফ এক্সিস পোৱা সেই ৰেসপেক্টত যদি নিউ ইকুৱেচনটো লিখিব দিয়ে তোমালোকে কি কৰিব লাগিব just you need to replace x by কি কৰিব লাগিব x prime plus h and y by y prime plus k so in this way you can find a new equation of a given curve if you are given to change the coordinate axis to a new Cartesian coordinate system by changing the origin and keeping unchanged the direction of the original axis. So tomaloke I hope buji paisa ei transformation to. So next ami video ami belega transformation or bikoy pogim aru ke transformation to hoise change of direction of axis without change of origin. So video share koriba jeman pora. So that's all about for today. So thank you for visiting my channel.